তো ইয়া হৈ আছে তর্ক বিতর্ক আমাৰ ফ্রেন্ড সকলৰ মাজত আজি পিকনিক বনি যাব ইয়াতে ছয় বাজি গৈছে আৰু ইন্তেজাম এনেকুৱা লেহেমিয়া আমাৰ বন্ধুসকলৰ এইবিলাক ইন্তেজাম প্ৰস্তুতি চলি আছে ছয় বাজি গৈছে হে বন্ধুসকল আৰু আমাৰ ইয়াতে প্ৰস্তুতি চলি আছে এই প্ৰস্তুতিত ঘৰ চৰ একো হোৱা নাই এতিয়া সেই বক্সত কানেকশ্যনটো কৰা হ'ব লাইনৰ কানেকশ্যন আৰু লাইনৰ কানেকশ্যন কৰিবলৈ আমাৰ মামা প্ৰস্তুতি চলাইছে ইফালে জয়নাল আছে আৰু আমাৰ প্ৰেচিডেণ্ট শফিকুল লগতে আৰু এজন আছে আমাৰ বন্ধু আৰু ইয়াতে আৰম্ভ হৈ আছে চলিয়ে আছে তো এইখিনি হৈছে আমাৰ পিকনিকৰ বাজেট কিমান বা আছে মই হিচাপ কৰা নাই আমাৰ মামা জানে কেচিয়াৰ মামা ইফালে দাদাহঁত আছে আৰু চাই আছে কুট কুটকৈ চাই আছে যে এটা পইচা যাতে নলয় তো এইখিনিৰে আমি এতিয়া বজাৰ কৰিবলৈ ওলাইছোঁ তো ফ্ৰেণ্ডসকল আমি গৈ আছোঁ বজাৰ কৰিবলৈ আৰু চাওঁ বজাৰত দহ হাজাৰ হৈছে মোৰ পিকনিকৰ চৈধ্য হাজাৰ টকাৰ পিকনিক এই তো বহুত মজা লাগিব আজি ইফালে ডিজে চাওঁ আৰু বজাৰ কৰিবলৈ গৈ আছোঁ অলপ বজাৰ কৰি আনো তো ইয়াৰ পৰা আমি ব্ৰইলাৰ এটনা দুটা ল'ম দুটাই ল'ম ঠিক আছে একো নহয় বনি যাব আজি তো ইয়াৰে পৰা আমি সকলোবোৰ সামগ্ৰী কিনি ল'লোঁ মামায়ে বহুত প্ৰস্তুত আছে মামা বহুখিনি সামগ্ৰী কিনা হ'ল বহুখিনি আৰু ল'ব আমাৰখিনি আমাক দিলে হ'ব এইটো পকেটতে ল'লে হৈ যাব তো আমাৰ ছয়জন মানুহৰ এইখিনি সামগ্ৰী সমাপ্তি হৈ গ'ল আমাৰ বজাৰ কৰা হৈ গৈছে গোটেইখিনি তো বলক এতিয়া আমাৰ আচল ঠাই লৈ যাওঁ আচল ঠাই Hey, baby, let me see it. I just wanna eat it. Baby, let me see it. হে বন্ধুসকল ইয়াতে চলি আছে আমাৰ মামা চাহ বনাই আছে আৰু চাহ খাব ছানিদুল ইয়াত আছে মোৰ মষ্ট ৱান্টেড ফ্ৰেণ্ড এইজন জয়নাল ছানিদুল শফিকুল মামা মোৰ হাছানুত আৰু যদি ময়ো আছোঁ তো হে গাইজ এইখনেই হৈছে মোৰ লাষ্ট ভিডিঅ' 2020ৰ শেষত ভিডিঅ' আজি ডিচেম্বৰৰ 31 তাৰিখ সেইবাবে আমি সকলোৱে পিকনিক খাই আছোঁ একেলগে মোৰ স্কুল ফ্ৰেণ্ড ছজনৰ সৈতে তো আমাৰ এই 2020ে বহুত কিবাকিবি দেখুৱালে যেনেকুৱা কৰোণা লকডাউন আৰু বলিউডৰ তাৰকাবোৰ সৰ্বগামী হ'লে কোনোবাই ঘৰত বহিয়ে লাখ টকা কামালে আকৌ কোনোবাই ইনকাম
এটকাও নকরিলে। তো এই বছরটো বহুত উলট পালট উলট পালটকে গুছি গল। তো গুছি গই আছে আর কেইটামান মুহূর্ত হে আছে, মাত্র অল্প মুহূর্ত। তো ইয়ার পিছতে আহি যাব 2021। তো আশা করো এই 2021 যাতে ভালদরে আমি কটাব পারো। তো আমি শুভেচ্ছাৰে আপোনালোকক থাকিল। তো 2020 আপোনালোকৰ বাবে যাতে ভাল হয়। তো বাই গাইজ।